নমস্কাৰ বন্ধু বান্ধৱী সকল, ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ ফালৰ পৰা বহুকেইটা পদ মুকলি এই হৈছে। পদবিলাকত এপ্লাই কৰিবলৈ হ'লে কোৱালিফিকেশ্যন কিমান লাগিব, কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰাৰ লাষ্ট ডেট কেতিয়া, এই সকলোবিলাকৰ ডিটেইলছ এই ভিডিঅ'টোত জনাম। ভিডিঅ'টো শেষলৈ চাই থাকিব। IOCL ফালৰ পৰা 1535 টেকনিচিয়ান এণ্ড ট্ৰেড এপ্ৰেণ্টিছৰ ভেকেঞ্চি মুকলি হৈছে। প্ৰথম পদটোৰ নাম ট্ৰেড এপ্ৰেণ্টিছ এটেণ্ডেণ্ট অপাৰেটৰ কেমিকেল প্লেণ্ট ডিচিপ্লিন কেমিকেল নাম্বাৰ অফ পষ্ট 396 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ BSc কৰা হ'ব লাগিব। দুই নম্বৰ পদটোৰ নাম হ'ল ট্ৰেড এপ্ৰেণ্টিছ ফিতা নাম্বাৰ অফ পষ্ট 161 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন থাকিব লাগিব মেট্ৰিক পাছ আৰু দুবছৰীয়া ITI কৰ্চ কৰা হ'ব লাগিব। 3 নম্বৰ পষ্ট ট্ৰেড এপ্ৰেণ্টিছ বইলাৰ ডিচিপ্লিন মেকানিকেল নাম্বাৰ অফ পষ্ট 54 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন BSc কৰা হ'ব লাগিব আৰু এইবিলাক ছাবজেক্ট থাকিব লাগিব ফিজিক্স মেথছ কেমিষ্ট্ৰী ইণ্ডাষ্ট্ৰিয়েল কেমিষ্ট্ৰী। 4 নম্বৰ পষ্ট টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন কেমিকেল টোটেল পষ্ট 332। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ ডিপ্ল'মা ইন কেমিকেল ইঞ্জিনিয়াৰিং ৰিফাইনেৰী এণ্ড পেট্ৰ'কেমিকেল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব। 5 নম্বৰ পষ্ট টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন মেকানিকেল নাম্বাৰ অফ 163 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ ডিপ্ল'মা ইন মেকানিকেল ইঞ্জিনিয়াৰিং। 6 নম্বৰ পষ্ট ইলেক্ট্ৰিকেল নাম্বাৰ অফ পষ্ট 198 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং। 7 নম্বৰ পষ্ট টেকনিচিয়ান এপ্ৰেণ্টিছ ডিচিপ্লিন ইনষ্ট্ৰুমেণ্টেশ্যন টোটেল পষ্ট 74 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড ইলেক্ট্ৰনিক ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড কণ্ট্ৰল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব। 8 নম্বৰ পষ্ট ট্ৰেড এপ্ৰেণ্টিছ ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট টোটেল পষ্ট 39 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ BA BSc BCOM কৰা হ'ব লাগিব। 9 নম্বৰ পষ্ট ট্ৰেড এপ্ৰেণ্টিছ একাউণ্টেণ্ট টোটেল পষ্ট 45 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 ইয়াৰ্ছ BCOM কৰা হ'ব। 10 নম্বৰ পষ্ট ডাটা এণ্ট্ৰি অপাৰেটৰ টোটেল পষ্ট 41 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডাৰী পাছ কৰা হ'ব লাগিব। 11 নম্বৰ পষ্ট ট্ৰেড এপ্ৰেণ্টিছ ডাটা এণ্ট্ৰি অপাৰেটৰ টোটেল পষ্ট 31 পষ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডাৰী পাছ কৰা হ'ব লাগিব। স্কিল চাৰ্টিফিকেট থাকিব লাগিব হোল্ডাৰ ইন ডেমেষ্ট্ৰিক ডাটা এণ্ট্ৰি অপাৰেটৰ। ভেকেঞ্চি ইন আছাম গুৱাহাটী ৰিফাইনেৰীত পষ্ট আছে 130 পষ্ট। ডিব্ৰুগড় ৰিফাইনেৰীত আছে 123। বঙাইগাঁও ৰিফাইনেৰীত আছে 130 পষ্ট। এজ লিমিট বিচৰা হৈছে 18 to 24 ইয়াৰ্ছলৈকে জেনেৰেল আৰু EWS কেণ্ডিডেটবিলাকৰ। এজ ৰিলেক্সেশ্যন SC ST বিলাকৰ বাবে 5 ইয়াৰ্ছলৈকে, OBC MOBC বিলাকৰ বাবে 3 ইয়াৰ্ছলৈকে, PWD বিলাকৰ বাবে 10 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰি। এপ্লাই ডেট আৰম্ভ হৈছে 24 ছেপ্টেম্বৰৰ পৰা আৰু এপ্লাই কৰাৰ লাষ্ট ডেটটো হ'ল 23 অক্টোবৰলৈকে এপ্লাই কৰিব পাৰিব।